অরুণাচলত সন্ধানহীন হোৱা অসমৰ 19 গৰাকী শ্ৰমিকৰ সন্ধানহীন হোৱা শ্ৰমিকৰ হে তালিকাখন এই মুহূৰ্তত আমাৰ হাতত আমি জনাব বিচাৰিছো আমি উল্লেখ কৰিছিলোঁ ইতিমধ্যে যে বাক্সা বঙাইগাঁও আৰু বৰপেটাৰে এই শ্ৰমিকৰ দলটো বঙাইগাঁৱৰ আছে আব্দুল আমিন ওয়াজেদ আলী অভয়াপুৰীৰ পৰা নুরুল ইসলাম কোকৰাঝাৰৰ কুলে পুদিন সামিজুল শেখ ধুবুৰীৰ আইনুল হক মনুৱাৰ হুসেইন মাজিদুল আলী ফৰিজুল হক বৰপেটাৰ খাইৰুল ইসলাম মইজুল হক বাক্সাৰ জয়নাল আলী ৰুস্তম আলী আৰু হিকমক আলী নিৰুদ্দেশ হৈ আছে শাহিদুল ইসলাম আমিদুল হক ইব্ৰাহিম আলী সন্ধানহীন কামৰূপৰ হুনাৰুদ্দিন নামৰ এজন শ্ৰমিকো সম্প্ৰতি উদ্ধাৰ হৈছে এজন শ্ৰমিকৰ মৃতদেহ আমি আপোনালোকক ইতিমধ্যেই জনাইছোঁ আৰু সেই 19 জনকৈ শ্ৰমিকৰ ইতিমধ্যেই নাম আৰু ঠিকনা আমাৰ হাতত আহি পৰিছে আমি আপোনালোকক এই মুহূৰ্তত জনাইছোঁ সবিশেষ সেই তালিকাখন পুনৰবাৰ জনাব বিচাৰিছোঁ বঙাইগাঁৱৰ আছে আব্দুল আমিন ৱাজেদ আলী অভয়াপুৰীৰ আছে নুৰুল ইছলাম কোকৰাঝাৰৰ কুলপুদিন সামিজুল শেখ ধুবুৰীৰ আছে আইনুল হক মনুৱাৰ হুসেইন মাজিদুল আলী আৰু ফৰিজুল হক বৰপেটাৰ আছে খাইৰুল ইছলাম মইজুল হক বাক্সাৰ জয়নাল আলী ৰুস্তম আলী হিকমত আলী নিৰুদ্দেশ হৈ আছে শ্বাহিদুল ইছলাম আমিনুল হক আৰু ইব্ৰাহিম আলী আৰু কামৰূপৰ এজন আছে সোনাৰুদ্দিন সেই শ্ৰমিকজনৰ এই মুহূৰ্তলৈকে সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই ইতিমধ্যে ইয়াৰে ভিতৰত এজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে সেইজন মৃতদেহৰ আমি যদি সবিশেষ পাওঁ তেতিয়াহ'লে আপোনাক লগে লগে জনাবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি ঠিকনা জনাইছোঁ সেই ঠিকনাৰ এতিয়া উম লৈ আমাৰ সাংবাদিকসকল সেই স্থানলৈ ৰাওনা হৈছে কিছু সময় পূৰ্বে আমি সবিশেষ লৈ আহিবলৈ চেষ্টা কৰিম গাঁওবাসীয়ে গম পাইছেনে নাই এই খবৰটো আৰু যদি পৰিয়ালৰ লোকে গম পাইছে পৰিয়ালৰ লোকৰ সৈতে কোনোৱে যোগাযোগ স্থাপনৰ চেষ্টা কৰিছিল নেকি আজিৰ পৰা কেইবাদিনৰ পূৰ্বে 5 জুলাইৰ পূৰ্বে বা 5 জুলাইৰ পাছতহে তেওঁলোকৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে নে কি হৈছে প্ৰকৃত গোটেই ঘটনাটো এই সন্দৰ্ভত খবৰ আমি আপোনালোকক জনাব পাৰিম আৰু কিছু সময়ৰ প্ৰয়োজন হ'ব এই মুহূৰ্তত যিহেতু তালিকাখন আমি প্ৰথমে প্ৰকাশ কৰিছোঁ গতিকে আপোনালোকেও যদি সেই অঞ্চলটোৰ ওচৰত থাকে আপোনালোকৰ যদি ঘৰৰ কাষৰজন হয় তেতিয়াহ'লে এটা খবৰ লৈ আপোনালোকেও চেষ্টা কৰক আমাৰো বিশেষ নাম্বাৰ আছে সেই নাম্বাৰত আপোনালোকে জনাব পাৰিব আমি কিছু সময়ৰ পাছতে আপোনালোকৰ বাবে এটা নাম্বাৰো মুকলি কৰি দিম সেই নাম্বাৰটোত আপোনালোকে জনাব পাৰিব আপোনালোকৰ কাৰোবাৰ সৈতে তেওঁলোকৰ যোগাযোগ হৈছিল নেকি কিবা খবৰ পাইছিল নেকি আৰু সেই যোগাযোগ কেতিয়া হৈছিল 5 জুলাইৰ পাছত হৈছিল নে 5 জুলাইৰ আগত হৈছিল আৰু অৰুণাচলৰ প্ৰশাসনে বা যিগৰাকী কামেং জিলাখনৰ উপায়ুক্ত তেওঁ উল্লেখ কৰা ধৰণেৰে 13 জুলাইৰ পাছত কাৰোবাৰ সৈতে যোগাযোগ হৈছিল নেকি বা 13 জুলাইৰ আগত কাৰোবাৰ সৈতে যোগাযোগ হৈছিল নেকি এনেধৰণৰ খবৰসমূহ আমি লৈ আহিবলৈ চেষ্টা কৰিম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল